চিৰাঙত আটক কৰা হৈছে তান্ত্ৰিকসহ চাৰিটাকৈ প্ৰবঞ্চকক। ৰাইজে আটক কৰে চাৰি প্ৰবঞ্চকক। চাৰিগৰাকীৰ বিৰুদ্ধে জালনোট ব্যৱসায়ৰ অভিযোগ। তান্ত্ৰিকটো ধুবুৰীৰ জয়নাল শ্বেখ বুলি জানিব পৰা গৈছে। সহযোগী আয়ুক আলী, মগৰব আলী, জবীৰ ইছলাম, ফজিদুল নামৰ এজনকো আটক কৰিছে। ৰাইজে খেদি খেদি আটক কৰে পাছো তাকে। চিৰঙৰ বাংগালদুৱাত এই ঘটনা সংঘটিত হয় আৰু ঘটনাস্থলীত উপস্থিত বাখুগাঁও থানাৰ আৰক্ষী। প্ৰবঞ্চকৰ দলটোৰ তদন্ত অব্যাহত আছে আৰু চিৰাঙত ৰাইজে আটক কৰিলে তান্ত্ৰিকসহ চাৰি প্ৰবঞ্চকক। যে এনেকৈ এনেকুৱা মানে ডুপ্লিকেট পইচা বনায় বুলি খবৰ পাই পেলাই মই নিজে আহি, যিহেতু আমাৰে বাংগালডোবা প্ৰাইমাৰী, এইটো আমাৰে প্ৰাইমাৰী হয়, তো মই ভাবিলোঁ যে বদনামৰ পৰা কেনেকৈ বচা যায়। তো এই হিচাপমতে আমি আমাৰ বাংগালডোবা উত্তৰ অঞ্চলৰ ৰাইজক মই জনালোঁ কথাটো। জনোৱাৰ পিছত আমি এনেকৈ আৰু কি চব জমা হৈ পেলাই বস্তুটো আমি চব হাতে লৈতে ধৰিলোঁ। ধৰাৰ পিছত এতিয়া আকৌ এই যে এতিয়া লৈ গ'ল, তো এইখিনিয়ে আৰু কি কি জব্দ মানে সিহঁতে যেনেকা পইচা বনোৱাৰ বস্তুবিলাক, মাল মেটেলবিলাক আছে, ইয়াতে সম্পূৰ্ণ বস্তু আছে। ইয়াতে ধূপকাঠি আছে, আগৰবাতি আছে, চালু কাপোৰ আছে, কালা কাপোৰ আছে, তাবিজ আছে, সম্পূৰ্ণ বস্তু ইয়াতে আছে, পুলিচে পাইছে। এতিয়া পুলিচে ইনভেষ্টিগেশ্যন কৰিলে চব গম পাব। তো আমাৰ ফালৰ পৰা এইখিনিয়ে আমাৰ সমাজটোকে যাতে আমি ভালদৰে চলাই লৈ যাব পাৰোঁ, এইখিনি কাম আমি কৰি পুলিচক চমজাই দিছোঁ। কিমানজন ধৰিব পাৰিছে? কিমানজন ধৰিছে? আমি পাঁচজন ধৰিছোঁ। পাঁচজন কোন ঠাইখন? সিহঁতৰ ঠাই মানে এইটো কিবা কি জেগা বুলি কয়, বিলাসপুৰ দিলেতো সেই ল'ৰাটোকে মানে আজি ঘৰত বিৰাট অশান্তি হ'ল। ইয়াৰ পৰা